ঠাণ্ডাৰ ছিজনত সেউজীয়া শাক পাচলিবোৰ ওলায় আৰু সেইকাৰণে ভাবিলোঁ ঠাণ্ডাৰ ছিজন যেতিয়া আৰু সেউজীয়া শাক পাচলিবোৰ এভেইলেবল হয় সেইবাবে সেউ পালেং শাকৰ সৈতে মাছৰ তৰকাৰী খাম আৰু কালি থৈ দিয়া মাছ কেইপিচ কেইপিচমান আছিলে সেইকেইপিচকৈ পালেঙৰ তৰকাৰী বনাম বুলি ৰেডি কৰি আছোঁ সেয়া কাৰণ বেলেগ টাইমত আমি বেলেগ চবজিৰ সৈতে মাছত খাওঁৱেই সেইবাবে সিও ঠাণ্ডাৰ ছিজন আহিছে এতিয়া নতুনকৈ ওলাইছে খায়ো ভাল লাগে সেইবাবে সেই পালেঙৰ সৈতে ৰেডি কৰি ল'লোঁ আৰু এয়া মই ফাৰ্ষ্ট টাইম বিলাহী পিঁয়াজ ভাজি ল'লোঁ আৰু লগতে আজি পেটু অকণমান আছিলে পিঁয়াজ জলকীয়া আৰু কেইটামান ভাত দি পেটু ভাজিকণ বনাই দিছোঁ আৰু লগতে আমাৰ পমিষ্টই মই বনাবলৈ যাওঁতে ইমানখিনি কাম কৰিলে ৰুমত গোটেই পেলাই ঢেলাই চেচ কৰি পেলালে চব খুলি মেলি আৰু মোৰ ভাত বনাই হৈ গ'লে আৰু এতিয়া মই ভাত কেইটামান খাই লওঁ আৰু পমেজটোকো খোৱালোঁ আৰু ইয়াৰ পেটু ভাজি লগতে ভাতকেইটামান আৰু লগতে মাছৰ তৰকাৰী এনেদৰে ভাতকেইটা খাই ল'লোঁ ৰাতি ভাত সাঁজ আপোনালোকে ৰাতি ভাত সাঁজ খালে নে বাৰু আমি খালোঁ আৰু খাই কৰি লৈ বাচন বৰ্তন ধুই মেলি বিচনা পাৰি কৰি আৰু পমেজটোকো ৰেডি কৰি ল'লোঁ খোৱা শুবৰ কাৰণে আৰু লগতে শোৱাৰ আগতে পিলু ভাবিলোঁ পিলু কভাৰ এটা বনাওঁ বুলি কাপোৰৰ জোখমাক ল'লোঁ ভাবিলোঁ পিলু কভাৰটো বনাই দিওঁ আৰু এনেদৰে পিলু কভাৰ নোহোৱাকৈ ভালো নালাগে আৰু এয়া আমাৰ ভমিষ্টই হাঁহে ক'ব সেইবাবে তাক কেমেৰাটো লাগে বোলে আৰু এয়া ভমিষ্টই ক'ব এতিয়া আৰু আপোনালোকক সকলোকে আৰু আপোনালোকে মোৰ চেনেলটোক মৰম দিব আৰু আগবাঢ়ি যাব তেতিয়া সকাহ পাওঁ গুড নাইট